Welcome you to DD Job Notification. আজি এটা একদম নতুন ভিডিঅ' লৈ আহিছোঁ। আজি ভিডিঅ'টোত এইবিলাক আগৰ যিখিনি জব নটিফিকেশ্যন নাছিলে তেনেকুৱা নহয়। আজি এটা নতুন বস্তু ফ্লিপকাৰ্টত আহিছে, সেইটো আনবক্সিং কৰিবলৈ গৈ আছোঁ। ভিডিঅ'টো সম্পূৰ্ণকৈ চাওক। যিসকলে ভাবি আছে যে এটা নতুন ফোন লওঁ কিন্তু মানে ফ্লিপকাৰ্টত বস্তুটো এনেকুৱা হৈ গৈছে আজিকালি ফোন অৰ্ডাৰ দিবলৈকে নাপায়। আপোনালোকে অৰ্ডাৰ দিম বুলি ভাবোঁ যেনে অলৰেডি ইউনিটখিনি শেষ হৈ থাকে। যেনে তেনে এটা অৰ্ডাৰ কৰিছিলোঁ, দামটো আপোনাৰ 13,000 12,999 দেখাই দিম কিমান লিখা আছে। চাওঁ কিনো আহিছে এতিয়া। গতিকে আৰম্ভ কৰোঁ। চাওঁ কি আহিছে, ইটাই আহিছে মানে কি আহিছে এই দেখিছে। দাম 12,999 টকা আছে, কিন্তু এইমাত্ৰ পাইছেহি অলপ আগত। গতিকে একদম আগ্ৰহেৰে ৰৈ আছোঁ এইটো ভিডিঅ' খুলি চাওঁ কিনো আছে ইয়াৰ ভিতৰত। ফ্লিপকাৰ্টত আনিছিলোঁ, গতিকে ব'লক কিনো আছে চাই লওঁ একবাৰ। কাটি দিওঁ কিবা আছে। ৱাও, প্ৰথমতে থকা কেছ মেম'খনেই এখন চাবলগীয়া মানে একো নাই। Realme 6i, এইটো Realme 6 যিটো আছে, Realme 6 Pro আছে, 6ৰ পিছত এইটো নতুনকৈ 6i বুলি আহিছে। গতিকে খুলি দিওঁ। Realme 6i বহুতেই ভাল ফোন। মই মানে 6টো ইউজ কৰি আছোঁ। 6টো বহুত বেছি স্মুথ হয় চলাবলৈ, কেমেৰা ভাল, বেটাৰী বেকআপ ধুনীয়া, আৰামছে গেম খেলিব পাৰি। আপুনি যি খেলোঁ বুলি ভাবে। এতিয়াতো পাবজি বেন হৈ গ'ল, কল অফ ডিউটি খেলিব পাৰে, নহ'লে আমাৰ লগতে ফ্ৰী ফায়াৰ মাৰি থাকিব পাৰে। আৰু বহুতে ফ্ৰী ফায়াৰটো হাঁহে, গতিকে হ'লেও ভাল লাগে, ফ্ৰী ফায়াৰ খেলিও ভাল লাগে। এইটোত আৰামছে খেলিব পাৰিব। ইয়াৰ ফিচাৰ্ছখিনি মই দেখুৱাই দিছোঁ। ইন ডিছপ্লে চেলফি, আপোনাৰ কেমেৰাটো স্ক্ৰীণতে আছে কৰ্নাৰত। 48 মেগাপিক্সেল কেমেৰা, 30 ৱাট ফ্লাছ চাৰ্জ, সেইটো ছাপৰ্টহে কৰে। ইয়াৰ লগত 20 ৱাটৰ নে কিমান ৱাটৰ এডাল আহে, গতিকে সেইডাল মই দেখাই দিম বাৰু পিছত। Helio G90T প্ৰচেছৰ। দাম Realme 6i লিখা আছে। 4GB ভেৰিয়েণ্টৰ, 4GB 64GB, এইখিনি আৰু মেড ইন ইণ্ডিয়া ভাই। ক'ত কি আছে? ৰিয়াৰ কেমেৰা 48 মেগাপিক্সেল, মেইনটো 8 মেগাপিক্সেল, 2 মেগাপিক্সেল, 2 মেগাপিক্সেল, এইকেইটাখিনি চেঞ্চৰেই হয় বাৰু। ফ্ৰণ্ট কেমেৰা 16 মেগাপিক্সেলৰ। ইয়াত দাম আছে আপোনাৰ 14,999 টকা প্ৰিণ্টেড প্ৰাইচ। আপুনি যদি এতিয়া মানে দোকানত কিনি দিলেতো এইটো প্ৰাইজেই লয়, প্ৰায়বিলাক দোকানতে এইটো প্ৰাইচ। গতিকে অনলি ফ্লিপকাৰ্টত এইটো 13,000 টকাত আহিছে। গতিকে অনলাইন ল'ব পাৰে আপোনালোকে, কোনো কথা নাই। ফ্লিপকাৰ্টটো বহুত ট্ৰাষ্টি হয়। আপুনি যদি কিবা গণ্ডগোল পাই ঘূৰাই দিলে আপোনালোকে লৈ যায় এইটো, আৰু ৰিফাণ্ডো সোনকালে কৰি দিয়ে। গতিকে বিশেষ কথা পাতি নাথাকোঁ, ব'লক ভিতৰত কি আছে। ইটা কটা মানে বেছিয়ে নহয়, এই ছাইডত চিলটো মাৰি থোৱা আছে, কাটি দিওঁ। যি হয় ওপৰ এতিয়া এইটো প্ৰথমতে মোবাইলটো নাই, কভাৰ এটা আছে। বেক চাইডে আপোনাৰ চিম খুলিব পৰা পিন এটা আছে, আৰু লগত কেইখনমান কিতাপ আছে, এইবিলাক পঢ়িবলৈ কোনো দৰকাৰ নাই।
এইটো আপোনাৰ কভাৰটো প্ৰথম কভাৰটোৱে আৰম্ভ হৈ গৈছে আৰু ভালেই কভাৰটো ভাল হয় বহুত, কিন্তু দুদিনমান ইউজ কৰিলেতো লেতেৰা হৈ যায়, সেইকাৰণে আপোনালোকে বেলেগ কভাৰ ইউজ কৰিব পাৰে। মই আপোনালোকক কভাৰ দেখাই দিম বাৰু, 6টোও দেখাই দিম। Realme 6টো কেনেকুৱা হয়, ছেইম 6 আৰু 6i দুইটা ছেইম হয়। গতিকে আহক চাই যাওঁ। অৱশেষত ফোনটো আহি গ'ল, দেখিছে। এতিয়া আমি দি দিওঁ পেকিংটো। Realme 6i so from itu sunrise nunggu beleg kita design kare ini operai disu itu tiap pun itu bawa ini kayak satu design itu dia lagi kami angkat belar ini baca logat biasa kan oh Realme যেতিয়ালৈকে আমি এইটো ৰাখি দিছোঁ অন হওক, তাৰপিছত দেখাম লগত কি আহিছে। এডাল আপোনাৰ চাৰ্জাৰ আহিছে, বক্স চাৰ্জাৰ Realme কিমান ৱাট লিখা নাই, জাষ্ট বক্স চাৰ্জাৰ বুলি লিখা আছে। আৰু এডাল আছে আপোনাৰ কেবুলডাল হ'ল টাইপ চি কেবুল, গতিকে বহুতেই ভাল হয় ফোনটো। বাকীখিনি আৰু কি ক'ম, এইখিনি বন্ধুসকল কি আহিছে লিখিছে, চাৰ্জাৰ টাইপ চি কেবুল, বেক কভাৰ, লগত এইখন পুস্তিকা, কোনেও নপঢ়ে সেইখন। বাকী আহি গ'ল এতিয়া মেইন বস্তু, ফোনটো মই ছেটআপখিনি কৰি লৈছোঁ, তাৰপিছত আকৌ দেখাই আছোঁ। এইটো ষ্টক একদম ফোন আহি গ'ল, তো মই ছেটআপখিনি কৰি ল'লোঁ। দেখিছে আৰু আপোনাৰ ফিংগাৰপ্ৰিণ্ট চেন্সৰ ছাইডত আছে, ছাইড মাউণ্টেড ফিংগাৰপ্ৰিণ্ট, বহুত ফাষ্ট হয়। লওক খোল খাই গ'ল, চাওক আপোনালোকে কিমান স্পীড হয়, লগালগ খোল খাই গৈছে। এইটো আপোনাৰ ফেচ আনলকো দি থোৱা আছে, হৈ গ'ল আৰু। গতিকে গোটেইখিনি দেখাই দিলোঁ। ইয়াত আপোনালোকৰ কি কেমেৰাও বহুত ভাল হয়, কেমেৰা দেখিছে, বঢ়িয়া কেমেৰা। ফোন দেখাই দিছোঁ, ফোন কেমেৰাটোও ঠিকে আছে, বহুতে ভাল কেমেৰা হয়। কেমেৰাটো খালি একদম কণাত আছে, ক'ত কেতিয়া গম পাব, চুকত আছে। এইটো দেখিছে কেমেৰাটো চুকত, গতিকে বহুত ভাল প্ৰাইজত এটা ভাল ফোন আৰু 13,000ত বহুতেই বেছি সুবিধা দিছে। বিশেষকৈ চাৰ্জাৰটো ভাল, আৰু আপোনাৰ ফিংগাৰপ্ৰিণ্ট আগতে যিটো বেকত আছে এতিয়া সেইটো বেকত নাই, এইটো বেক চাইডৰ ডিজাইনটো এইটো আপোনালোকে চাই লওক। গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আগলৈ এনেকুৱা ধৰণৰ ভিডিঅ' পাই থাকিব। আৰু লগতে মোৰ চেনেলটো হ'ল বিশেষকৈ জবৰ ওপৰত, যিকোনো ধৰণৰ চাকৰিৰ নটিফিকেশ্যনৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এনেকুৱা যদি কিবা নতুন আহি থাকে মাৰ্কেটত, সেইখিনি যদি কিনা হয় তেতিয়া আৰু মই দেখাই থাকিম। গতিকে এতিয়া আৰু Realme 6 আৰু 6i দুইটা মই দেখাই দিছোঁ এবাৰ। এইটো হ'ল আপোনাৰ Realme 6, আৰু এইটো হ'ল Realme 6i। দুইটাৰ বিশেষ পাৰ্থক্য একো নাই, চাইজ সমান, 6টোত চাইজ সমান চাইজ। বেক পেনেলটো দুইটাই দেখাই দিছোঁ। এইটো হ'ল Realme 6 আৰু এইটো Realme 6i। এইটোত মাত্ৰ এটাই পাৰ্থক্য, ইয়াত আপোনাৰ 64 মেগাপিক্সেলৰ কেমেৰা আছে, ইয়াত আছে 48 মেগাপিক্সেলৰ। লগত চাৰ্জাৰ এইটোৰ লগত 30 ৱাটৰ আহে, আৰু এইটোত 20 ৱাটৰ আহে। কিন্তু আপুনি 30 ৱাটৰ ফাষ্ট চাৰ্জাৰ আপুনি ইউজ কৰিব পাৰিব। বিশেষ পাৰ্থক্য নাই, মাত্ৰ পাৰ্থক্য সেই দুটাতে আছে। গতিকে আপুনি যিকোনো এটা চইচ কৰিব পাৰে, দুইটাই বহুত ভাল হয় চলাবলৈ।
4 মাহ হ'ল চলাই থকা, ইয়াত কোনো কমপ্লেইন পোৱা নাই। আৰামছে গেম খেলি থাকোঁ, আপোনালোকেও খেলিব পাৰে, আৰামত খেলি থাকিব পাৰিব, কোনো কথা নাই। যদিহে ভাবে যে এতিয়াতো চবেই ফ্ৰী ফায়াৰে চলাই খেলি আছে, নহ'লে কল অফ ডিউটি, দুইটা গেম ইয়াত ধুনীয়াকৈ ছাপৰ্ট কৰে। আপুনি যদি খেলোঁ বুলিলে খেলিব পাৰে। বাকী কেমেৰা হওক ইউজাৰৰ কাৰণে দুইটাই বহুত বেছি ধুনীয়া, স্মুথ হয়। এইটো চলোৱা নাই বাৰু, আজি চলাম। এইটোতো মই 4 মাহ 5 মাহ হ'ল, 4 মাহমান হ'ল পূৰা হেভি ইউজ কৰি আছোঁ। আৰু আপোনালোকে কভাৰ লগাব পাৰে এনেকুৱা, এইটোত আপোনাৰ ছেফটিটো বেছি থাকে এইটোতকৈ। এইটো ভালেই হয়, বেয়া নহয়। গতিকে ভিডিঅ'টোত ইমানেই আছিল।